জিকি নোৱাৰে কোনো অশুভ শক্তিয়ে ৰাখিব নোৱাৰে মোক বলুবল সেইবিলাকে নোৱাৰে মোৰ ৰাখিব নোৱাৰে সেইবিলাকে ৰাখিব নোৱাৰে হয় এইবাৰ মই নিৰ্বাচনী অৱতীৰ্ণ হ'ম আপোনাৰ মোৰ দলটোৰ নাম খিলঞ্জীয়া গণশক্তি কে জি এফ ইংৰাজীত কে জি এফ হয় গঠন কৰিছোঁ হয় মই নিজে গঠন কৰিছোঁ আমাৰ গাঁৱৰে কিছু শ্ৰমিক শ্ৰেণীৰ মানুহ লৈ ড্ৰাইভাৰ হেণ্ডিমেন বেলচা মৰা কোৰ মৰা যেনে কিছু শ্ৰমিক শ্ৰেণীক লৈ পেলাই মাছ বেপাৰী খৰি বেপাৰী ঘাঁহ বেপাৰী এনে কিছু মানুহক লৈ মই দলটো গঠন কৰিছোঁ মই বিশ বছৰকাল পশু চিকিৎসাৰ লগত জড়িত হৈ আছিল খোজকাঢ়ি চাইকেল লৈ বাৰিষাত নাৱত বুঢ়ানীয়ে বোকাই বৰষুণ কোনেও মোক ৰোধিব নোৱাৰিছিল মই প্ৰচুৰ প্ৰেমিক ধুমুহাই ৰাখিব নোৱাৰে মোৰ জীৱৰ প্ৰতি মোক বাৰৰ ৰাতি মাজ ৰাতি দুহেজাৰ চাৰি চনৰ টুলুঙা নাৱত উঠি মই শুকতি পুতা এখন জেগাত ডেলিভাৰী কেছ কৰিবলৈ যোৱা মানুহ মোৰ পইচাৰ অভাৱ নহয় সেই জীৱটোৰ প্ৰতি মোৰ প্ৰেম এই যে মই প্ৰেমৰ দৰে ঘূৰি ফুৰোঁ যে মানুহৰ বুকুত বুকু লগা স্পন্দন যেতিয়া শুনো তেতিয়া মোৰ বুকুখন বিষাই যায় ক'ত দুখ দুখটো ক'তো এই বিছ বছৰে দুহেজাৰ তিনি চনৰ পৰা এতিয়া চনলৈকে মই সাধনা কৰিলোঁ কৰি মই এটাই উত্তৰ পালোঁ যে আচলতে দেই দুখ নিয়া মই এটাই উপায় সেইটো হৈছে যে আমি মই প্ৰতিনিধিত্ব কৰি এই মানুহখিনিক আগুৱাই লৈ যাব লাগিব আৰু এই মানুহখিনিক সেই সুবিধাবাদী পুঁজিপতি নেতাৰ হাতত যদি এৰি দিয়া যায় তেনেহ'লে এই মানুহখিনি জীৱন যাপন গোটেই জীৱন ভৱিষ্যত ধ্বংস হৈ যাব সম্পূৰ্ণ মোৰ এটা মানৱতীয়া ভাৱধাৰাই মই আগুৱাই আহিছোঁ ধৰ্মৰ ভাৱধাৰাই আগুৱাই আহিছোঁ শংকৰদেৱৰ শ্ৰীকৃষ্ণৰ সেই তত্বৰ বাণীৰে আগবাঢ়াই আহিছোঁ গতিকে সেই তত্ব মোৰ মনত আছে গতিকে মোৰ হাতত সেইটোৱে মোৰ পৰম ধন পৰম শক্তি সেইটো হ'ল মানসিকতাৰ পৰিচয় তেওঁলোকে যদি মোৰ সন্মুখত এদিন আপোনালোকৰ জৰিয়তে যদি বহুৱাই দিব পাৰে মোৰ কিছু প্ৰশ্ন আছে সেই প্ৰশ্নবোৰ যদি উত্তৰ দিব পাৰে তেতিয়া মই জানিম তেওঁলোক মোক হৰুৱাই দিব মোৰ প্ৰশ্ন আছে সেই অশুভ শক্তিখিনিৰ ওপৰত যিখিনি নেকি এই যে আমাৰ যে আমাৰ ল'ৰা ছোৱালীয়ে পইচাৰ অভাৱত শিক্ষা আধাতে সামৰে সিহঁতৰ ল'ৰা ছোৱালী আমাৰ টকাৰে গৈ কিয় বিদেশত পঢ়ে আমাৰ মহিলাই দুশ টকাত হাজিৰা কৰে সিহঁতৰ মহিলাই কিয় এ চি গাড়ী দি আমাৰ টকাৰে থাকে সেইবোৰ প্ৰশ্ন আছে আমাৰ সেই দুশ টকা কাহিনীয়ে মূল্যবৃদ্ধি কৰি বাৰশ টকা দিয়ে অৰুণিন্দয় তাকো কাঢ়ি নিয়ে আজি বোলে অনলাইন কৰ কালি বোলে এইটো অনলাইন কৰ সেই বাৰশ টকাকো হাতত থাকিব নিদিয়ে দুশ টকা হাজিৰা কৰি ঘৰতহে চলাব নে ল'ৰা ছোৱালী কলেজত পঢ়াব নে স্কুলত পঢ়াব হাজিৰা কৰি পুৰুষটোৱে পায় তিনিশ টকা তাৰে সেই ঘৰখন বজাৰ কৰোঁতে খতম হৈ যায় গতিকে এনে কিছু মানে প্ৰশ্ন আছে মোৰ মই জিকিম কেনেকৈ মোৰ মানসিক শক্তি আছে আৰু মোৰ লগত মোক দেউতাই কয় যাৰ লগত কোনো নাই সেনাৰ লগত ভগৱান আছে কাৰণ ভগৱানে জিকাব ভগৱান মানে সেইজন ক'ব বিচাৰিছোঁ প্ৰতিজনৰ আত্মাতে ভগৱান আছে সেই আত্মাবিলাকে যেতিয়া মোক ভাল পাব মোক এনেই জিকাব নাই মোৰ মোৰ প্ৰচাৰত এপইচাও খৰচ নহয় তেনেকৈ কাৰণ মই ঘৰে ঘৰে গাঁৱে গাঁৱে খোজ কাঢ়ি কাঢ়ি ক'ৰবাত কাৰোবাৰ চাইকেলৰ পিছত উঠি কাৰোবাৰ বাইকৰ পিছত উঠি কাৰোবাৰ মেজিক ট্ৰাকত উঠি তেনেকেই মই ঘূৰি ফুৰিছোঁ গাঁৱে গাঁৱে চেপে চেপে অকলে অকলে কাৰণ মোৰ লগত কাকোৱে লোৱা নাই কাৰণ লৈ উলিলে তেওঁ মই কামৰ ক্ষতি কৰা হ'ব কাৰণ মই তেওঁ মূল্য দিব নোৱাৰিম গতিকে মোৰ মূল্য মোৰ পকেটত এপইচাও নাই মই তেনেকৈয়ে ঘূৰি ফুওঁ লিফ্ট মাৰকো কাৰোবাৰ পৰা কাৰোবাৰ আগত ভোক লাগিলে ভাত খুজি খাওঁ মোক এমুঠি ভাত দিয়ক বুলি আছে আছে মোৰ লগত আছে মণিপুৰ দূৰণি ঔজাৰী অঞ্চলৰ বিভিন্ন নগাঁৱৰো আছে মানে গোটেই শ্ৰমিক শ্ৰেণীটো আছে মোৰ লগত দেখা গ'লে নেতা আহিলে বহুত মানুহ নাই নাই মোক নালাগে মোক নালাগে নেতা নালাগে মই অকলেই যথেষ্ট কেনেকৈ যথেষ্ট ইফালে ওঠৰ লাখ ভোটাৰ হওক ওঠৰ লাখ ভোটাৰ মোৰ লগত আছে কাৰণ সেই প্ৰেমৰ মানৱতা বাণী মই বিয়া বিয়পাম প্ৰেম ভগৱান এইকেইটাই আপোনাক জিকাই দিব জিকাই দিব মোৰ প্ৰেমেই জ্ঞান প্ৰেমেই ভক্তি সেই প্ৰেম যিটো নেকি ভক্তিৰ উৰ্ধত জ্ঞানৰ উৰ্ধত সমস্ত পৃথিৱীৰ শাস্ত্ৰতকৈ উৰ্ধত সেই প্ৰেম যিটো নেকি আকাশত বিৰাজমান সেই প্ৰেমৰ শক্তিয়ে মোক জিকাই দিব প্ৰথম ক্ৰিয়েটিভ হ'ব লাগিব মিনছ শিল্পী আপুনি পাঠ দিব নেকি যদি বিচাৰে সৎ মানুহ ভিখাৰীকো দিম অসৎ হ'লে কোটিপতিও নেপায় চিকেইটা হ'ল প্ৰথম ক্ৰিয়েটিভ মিনচ শিল্পী হ'ব লাগিব শিল শিল্পী হ'ব লাগিব শিল্পী মানুহে আনৰ অনিষ্ট হোৱাটো নিবিচাৰে গতিকে শিল্পীজন হ'লে প্ৰকৃত কাম হ'ব ৰাইজৰ দ্বিতীয় চিটো কেৰেক্টাৰ ভাল হ'ব লাগিব এনি কণ্ডিশ্যনত তাৰ কেৰেক্টাৰ চেঞ্জ হ'ব নালাগিব তৃতীয় চিটো কমিউনেল হ'ব নালাগিব জাতি ধৰ্ম এইবিলাক কথা ক'ব নালাগিব চাৰি নম্বৰটো কৰাপ্টেড হ'ব নালাগিব দুৰ্নীতি কৰিব নালাগিব ৰখা হ'ব নালাগিব পাঁচ নম্বৰটো ক্ৰিমিনেল হ'ব নালাগিব ছয় নম্বৰটো চেঞ্জ হ'ব নোৱাৰিব এনি কণ্ডিশ্যনত স্থিৰ হৈ স্থিতপজ্ঞ হৈ থাকিব লাগে সুখতো নাকান্দা দুখতো নহাঁহা সেই দুখতো নাকান্দা সুখতো নহাঁহা সেই স্থিতপজ্ঞ অৰ্জুনক যিটো বাণী দিছিল কৃষ্ণই সখা তুমি সৃষ্টপজ্ঞ হোৱা দুখতো নাকান্দিবা সুখটো নাহাঁহিবা তোমাৰ তেতিয়া জয় মানুহৰ মাজেৰে এই যে মানুহৰ দুখবিলাক বুজি পাইছোঁ সেইবোৰেই ভগৱান মানুহৰ দুখবিলাক যে সোধোঁ সেইসকল মোৰ কাৰণে ভগৱান মই গোঁসাই বুলি মাতোঁ গোঁসাই বুলি মাতোঁ সেইসকল মোৰ ভগৱান তেওঁলোকো একো ক'ব নাই মই কাকো সমালোচনা নকৰোঁ কাৰণ মই শিল্পী মানুহ সকলোকে ভালেই পাওঁ মানুহৰ সকলো ভাল গুণেই থাকে এটা দুটা বেয়া গুণেহে মানুহক অনিষ্ট কৰে মই বাস্তৱত দেখা পাইছোঁ মানুহৰ মাজত গতিকে মই কি কৰিম সেইটোহে ডাঙৰ কথা আনে কি কৰি আছে সেইটো মোক নালাগে জিকিব জিকিমেই জিকিমেই নোৱাৰে কোনো অশুভ শক্তিয়ে ৰাখিব নোৱাৰে মোক সেইবিলাকে নোৱাৰে মোক ৰাখিব নোৱাৰে সেইবিলাকে ৰাখিব নোৱাৰে মই এজন ঋষিমুনি টাইপ মানুহ মই ক'লা কচু এমুঠি পালে এসাঁজ গুচি যায় তেনে তাৰ মানে ছেকেণ্ড হেণ্ড পেণ্টেই মই ঘূৰি পোৱা মানুহ মানুহে নাজানে মই কি পেণ্ট পিন্ধি গৈছোঁ ইয়াৰ পেণ্ট জিকিনি সেইটো মই নকওঁ জিকিমতে খাটাং সেইটো মই কেলকুলেট নামাৰোঁ জুবিন গাৰ্গ আৰু মই জিকিম বুলি মই কৈছোঁ শুনক জিকিম যে জিকিম খাটাঙি আৰু জিকাতকৈ মই সফল হ'ম বুলি কয় বেছি ভাল পাওঁ ইটছ মাই ছাকচেছ জুবিন গাৰ্গে নাই তেওঁ মুখা পিন্ধা শিল্পী প্ৰকৃত শিল্পীয়ে সদায় সমাজৰ কাৰণে দেশৰ কাৰণে যেনে বিষ্ণু ৰাভা গাঁৱে গাঁৱে ঘূৰিছিল মই সেই বিষ্ণুভৰাই ষ্টাইলটোৱে ঘূৰি আছোঁ গাঁৱে গাঁৱে প্ৰেমৰ বাণী বিলায় শোষিত অনিষ্প্ৰেষিতৰ বাণী বিলায়